Love story শুনিবলৈ এই পেজটো সাবস্ক্ৰাইব কৰক আৰু নোটিফিকেশনৰ বাবে বেল আইকনটো প্ৰেছ কৰক। Red FM Love Story, RJ Pahiৰ হৈতে Super Hits 93.5 Red FM ত সময় হৈ গ'ল উইকেণ্ড স্পেশাল শ্ব' Red FM Love Story। আৰু এটা নতুন লাভ ষ্টৰী লৈ মই পাহি আকৌ এবাৰ আপোনাক কাষ চাপিলোহি। আজি যিখন চিঠি হাতত লৈছোঁ সেই চিঠিখন পঠিয়াইছে স্নিগ্ধা বৰুৱাই। ষ্টৰীটিৰ নাম দিছে Unspoken Words Found Its Way। চাহক শুনো স্নিগ্ধাৰ লাভ ষ্টৰী। হাই পাহিবা, মোৰ নাম স্নিগ্ধা বৰুৱা। মই বৰ্তমান প্ৰাইভেট জব এটা কৰি আছোঁ। আপোনাৰ অনুষ্ঠান মই বহু আগৰ পৰাই শুনিছোঁ, ছাউণ্ড ক্লাউড, ইউটিউব আৰু লগতে এফ এমতো। আজি বহুত সাহস কৰি মই মোৰ ষ্টৰিটো শ্বেয়াৰ কৰিব ওলাইছোঁ। সাহস বুলি এইকাৰণে কৈছোঁ কাৰণ প্ৰেমত আকৌ এবাৰ পৰিবলৈ বহুত সাহস গোটাবলগীয়া হৈছিল। 15 বছৰ আগতে মই এটা খুব ছিৰিয়াছ ৰিলেশ্যনশ্বিপত আছিলোঁ। হি ৱাজ পাৰফেক্ট ফৰ মি বুলি ভাবিছিলোঁ। আই গেভ এভৰিথিং টু দিছ ৰিলেশ্যনশ্বিপ। আমাৰ 4 years ৰিলেশ্যনশ্বিপত মই আছিলোঁ, কিন্তু সি নাছিলে। ভালপোৱা যি কৰিব লাগে মই চব কৰিছিলোঁ, বাট তথাপিও যেন কিবা এটা মিচিং আছিল। ট্ৰাষ্ট বহুত কৰিছিলোঁ তাক, ভাল বহুত পাইছিলোঁ তাক, কেয়াৰ বহুত কৰিছিলোঁ তাৰ। কিন্তু এদিন হঠাৎ সি একো নোকোৱাকৈ মোৰ জীৱনৰ পৰা আঁতৰি গ'ল। আৰু আটাইতকৈ এইটো কথাত বেয়া লাগে, সি মোৰ লগত ব্ৰেকআপ এটা মেছেজৰ জৰিয়তে কৰিছিলে। লেটছ ব্ৰেকআপ, সেইটোৱে আছিলে তাৰ লাষ্ট মেছেজ। যেতিয়া কাৰোবাক ইমান ভাল পোৱা যায় আৰু সেই মানুহজনে একো নোকোৱাকৈ আঁতৰি গ'লে বহুত কষ্ট পোৱা যায়। লাইফ কামছ টু আ ষ্টেণ্ড ষ্টিল। একো ক'বলৈ কৰিবলৈ নজনা হৈ গৈছিলোঁ। সেইখিনি সময়ত মোক সঁহাৰি দিলে কেইখনমান কিতাপে আৰু মোৰ কবিতাই। যেতিয়াই তালৈ মনত পৰে মই বহি কলম এটা লৈ লিখা ষ্টাৰ্ট কৰিছিলোঁ। চ' আজি আমি শুনি গৈ থাকিম স্নিগ্ধাৰ লাভ ষ্টৰী আনস্প'কেন ৱৰ্ডছ ফাউণ্ড ইটছ ৱে। ৰেড এফ এম বজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, আৰজে পাহিৰ হৈতে। ৱেলকাম বেক। শ্ব' চলি আছে উইকেণ্ড স্পেচিয়েল ৰেড এফ এম লাভ ষ্টৰী। মই আছোঁ আপোনাৰ সৈতে পাহি। আজি শুনি আছোঁ স্নিগ্ধাৰ লাভ ষ্টৰী আনস্প'কেন ৱৰ্ডছ ফাউণ্ড ইটছ ৱে। আগলৈ তেওঁ লিখিছে, পাহিবা, ভঙা হৃদয়ে বহুত নতুন বস্তুৰ সৃষ্টি কৰে আৰু মোৰ ভঙা হৃদয়ে মোৰ কষ্ট আৰু দুখবোৰক শব্দৰ ৰূপ দিছিলে। আৰু যিবোৰ সৰু সৰু কথা লিখিছিলোঁ সেইবোৰ ফেচবুকত আপলোড কৰিছিলোঁ। মই চাগে মোৰ দেন 100 মিউচিংছ লিখিছিলোঁ। সেনেকৈ 2 বছৰ পাৰ হৈ গ'ল, গমেই নাপালোঁ কেনেকৈ। আগৰ নিচিনাকৈ তালৈ মনত নপৰা হ'ল, বাট ক'ৰবাত কিবা এটা ইনকমপ্লিটনেছ আছিল আৰু সেইটোৱে মোক লিখিবলৈ বাধ্য কৰাইছিল। এদিন ৰাতি 2 বজাত হঠাৎ মনত কেইটামান শব্দ আহিলে আৰু মই লিখি পেলালোঁ। ইমিডিয়েটলি লিখি ফেচবুকতো পোষ্ট কৰি দিলোঁ। তেতিয়া এৰাউণ্ড 3টা বাজিছিল। ইমান ৰাতি কোনোবাই যে মোৰ পোষ্টটো পঢ়িব সেইটো মই আশাও কৰা নাছিলোঁ। পোষ্টটো কৰা 1 মিনিটমান পিছতে ন'টিফিকেশ্যন এটা পালোঁ, ছামৱান লাইক টু মাই পোষ্ট। মই ইমান গুৰুত্ব নিদিলোঁ। নেক্সট আৰু এটা ন'টিফিকেশ্যন পালোঁ, আনস্প'কেন ৱৰ্ডছ জাষ্ট কমেণ্টেড অন ইয়'ৰ পোষ্ট। মই খুলি চালোঁ আৰু কমেণ্টটো আছিলে, ইটছ অ'কে গাৰ্ল, ইউ উইল বি ফাইন। কমেণ্টটোৱে যেন মোক কিবা এটা সাহস দিলে। মই লগালগ এই আনস্প'কেন ৱৰ্ডছৰ প্ৰফাইলটো ক্লিক কৰি চালোঁ। বিশেষ একো নাছিল, কিছুমান নেচাৰৰ ফটো, বাকী একো ডিটেইলছ নাছিলে। কেতিয়াৰ পৰা মোৰ ফ্ৰেণ্ড লিষ্টত আছিল সেইটোও নাজানো। সেইদিনা একো ৰিয়েক্ট নকৰি শুই থাকিলোঁ। ৱেল, আজিকালি আমি কিছুমান বস্তু এক্সপ্ৰেছ কৰিবলৈ বহুত সহজ হৈ পৰিছে। আই মিন ছ'চিয়েল মিডিয়াৰ জৰিয়তে আমি বহুত কথা এক্সপ্ৰেছ কৰিব পাৰোঁ। ইনফেক্ট কাৰোবাক যদি কিবা আমি ক'বও বিচাৰোঁ সেয়া ছ'চিয়েল মিডিয়াৰ জৰিয়তে আমি ক'ব পাৰোঁ, হয়নে? অনলি ইফ ইউ বোথ আৰ ফলোয়িং ইটছ আদাৰ, অফক'ৰ্ছ। চ' আগলৈ কি হয় স্নিগ্ধাৰ কাহিনী জানিবলৈ শুনি থাকক আজি ষ্টৰী আনস্প'কেন ৱৰ্ডছ ফাউণ্ড ইটছ ৱে। এণ্ড ৰেড এফ এম বজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, আৰজে পাহিৰ হৈতে। শ্ব' চলি আছে উইকেণ্ড স্পেচিয়েল ৰেড এফ এম লাভ ষ্টৰী। মই আছোঁ আপোনাৰ সৈতে পাহি। আজি শুনি আছোঁ স্নিগ্ধাৰ লাভ ষ্টৰী আনস্প'কেন ৱৰ্ডছ ফাউণ্ড ইটছ ৱে। আগলৈ তেওঁ লিখিছে, নেক্সট ডে মই আজৰি টাইমত ফেচবুকটো খুলিলোঁ। তেওঁ দিয়া কমেণ্টত ৰিপ্লাই দিলোঁ, থেংক ইউ ফৰ লাভিং মাই ৱৰ্ডছ। লগালগ সেইফালৰ পৰা ৰিপ্লাইও আহিলে, আই অলৱেজ ডু। তাৰপিছত মই এই 2 বছৰে লিখা পোৱেমছবোৰ এটাৰ পিছত এটা চোৱা আৰম্ভ কৰিলোঁ। দেখিলোঁ প্ৰত্যেকটো পোষ্টত সেই প্ৰফাইলটোৰ পৰা কমেণ্টছ আছিল। আই ৱাজ ছাৰপ্ৰাইজড। প্ৰত্যেকটো পোষ্টৰ কমেণ্টত তেওঁৰ কেয়াৰিংটো ওলাই পৰিছিল। নাজানো কিয় মোৰ এটা অট'মেটিকেলি স্মাইল আহি গৈছিল। মই এইটোও নাজানো প্ৰফাইলটো ল'ৰা নে ছোৱালীৰ, বিকজ তাত প্ৰফাইলটোত নামেই আছিল আনস্প'কেন ৱৰ্ডছ আৰু একো ডিটেইলছ নাছিল। মই মেছেঞ্জাৰত গৈ দেখিলোঁ তেওঁ এক্টিভ আছিল। চ' মই তেওঁক মেছেঞ্জাৰত পিং কৰিলোঁ, হাই, থেংক ইউ ছ' মাছ ফৰ ইয়ৰ ছাপৰ্ট অল থ্ৰু দিছ ইয়েৰ্ছ। আহ, ফাইনেলি আফটাৰ 2 years মোক ন'টিছ কৰিলা, থেংক গড, এই বুলি ৰিপ্লাই আহিলে। মই অকণমান ছাৰপ্ৰাইজড হ'লোঁ, বাট আকৌ ৰিপ্লাই দিলোঁ, আই এম ছৰী, মই মন কৰা নাছিলোঁ আচলতে। চ' ৰিপ্লাই দিওঁতে পলম হ'ল, বাট বেটাৰ লেট দেন নেভাৰ আই গেছ। সেইফালৰ পৰা তেওঁ ৰিপ্লাই দিলে, দেটছ অ'কে, এটলিষ্ট দেখিলা যে, চ' আই এম হেপী। এনেকৈ অকণমান মেছেজ কৰি আমি বাই দিলোঁ। সেইদিনা আকৌ মই তেওঁৰ প্ৰফাইলটো চেক কৰিলোঁ, বাট একো ডিটেইলছ নাপালোঁ। বাছ 3জনমান মিউচুৱেল ফ্ৰেণ্ডছ আছিলে, দেটছ অল। যিমান পুৰণি পোষ্ট আছে চব চালোঁ, আৰু এটা বহু বছৰ পুৰণি পোষ্ট এটা দেখিলোঁ। তাত লিখা আছিলে, তাইৰ হাঁহি, তাইৰ কথা, তাইৰ চাৱনি সকলোবোৰে বাধ্য কৰাইছিল প্ৰেমত পৰিবলৈ। কিন্তু চেষ্টা কৰিও পৰা নাছিলোঁ, কাৰণ মই শান্তনু নাছিলোঁ। পাহিবা, এই পোষ্টটোৱে মোক খুব প্ৰভাৱ পেলাইছিল, কাৰণ মোৰ এক্সৰ নাম শান্তনু আছিল। Well, the story is getting interesting as we proceed, hoine? So, a unspoken words account to kun hoy, Shantanur logot related eta post to ase bohu bosor agor. So, let's see what this story holds. Agwai goi thakim aji story hoite and Red FM bajate raho. Red FM love story. Love story. RJ Pahi hoite. ৱেলকাম বেক। শ্ব' চলি আছে উইকেণ্ড স্পেচিয়েল ৰেড এফ এম লাভ ষ্টৰী। মই আছোঁ আপোনাৰ সৈতে পাহি। আজি শুনি আছোঁ স্নিগ্ধাৰ লাভ ষ্টৰী আনস্প'কেন ৱৰ্ডছ ফাউণ্ড ইটছ ৱে। আগলৈ তেওঁ লিখিছে, সময় বাগৰিলে। এদিন হঠাৎ আনস্প'কেন ৱৰ্ডছ একাউণ্টৰ পৰা এটা পোষ্ট আহিলে। মই পোষ্টটো পঢ়ি ৰৈ গ'লোঁ। পোষ্টটো আছিলে, সময় সকলোৰে সলনি হয়। কেতিয়াবা কেতিয়াবা কিছু বছৰ লাগে, আৰু কেতিয়াবা এটা যুগৰ পিছত আজি তেওঁ মোৰ সন্মুখত। কেনেকৈ যে চম্ভালোঁ নিজকে, এনেও হৃদয়খন মোৰ বৰ দুৰ্বল। নাজানো কিয় মোৰ তেওঁক মেছেজ এটা দিবলৈ মন গ'ল, আৰু মই পিং কৰিলোঁ, হাই, পোষ্টটো পঢ়ি খুব ভাল লাগিলে, এটা কথা সোধোনে? অ' হাই, থেংকছ, সোধা আকৌ। তুমি ল'ৰা নে ছোৱালী? কিয়, ল'ৰা বা ছোৱালী হ'লে তোমাৰ ধাৰণাটো মোৰ প্ৰতি সলনি হৈ যাব নেকি? ন' মই জাষ্ট জানিব বিচাৰিছোঁ। তোমাৰ প্ৰফাইলতো একো ডিটেইলছ নাই ভালকৈ, চ' অলপ কিউৰিয়াছ, দেটছ অল। অ' নাই, একচুৱেলি মই ছ'চিয়েল মিডিয়াত ইমান এক্টিভ নহয়। এতিয়া আছোঁ ছ'চিয়েল মিডিয়াত, কিবা বিশেষ কাৰণ এটাৰ বাবেহে আছোঁ। বাপৰে, ইমান ছাছপেন্স! কোৱাচোন, তুমি ল'ৰা নে ছোৱালী? ল'ৰাই বাৰু। একচুৱেলি মই কাৰোবাৰ খবৰ ল'বৰ কাৰণেহে ছ'চিয়েল মিডিয়াত আছোঁ, বিশেষ কোনোবা। তো যাতে মই তাইৰ খবৰ পাই থাকোঁ, তাইৰ বিষয়ে গম পাই থাকোঁ, সেইটো কাৰণে আছোঁ মই। ইফ ইউ ড'ন্ট মাইণ্ড, তোমাৰ নম্বৰটো দিয়াচোন, আই ৱান্ট টু টক টু ইউ। অ' এনেইতো ল'ৰাইহে খোজে ছোৱালীৰ নম্বৰ, তুমি যে আগতে সুধিলা নম্বৰটো ডাইৰেক্ট। অ'কে, দিবা নে নিদিয়া? দিম বাৰু, লোৱা। নম্বৰটো লৈ মই ডিচাইড কৰিলোঁ যে মই তেওঁক কল কৰিম। সেইদিনা ৰাতি আহি আৰ্লি ডিনাৰ কৰি মই তেওঁক ফোন কৰিবলৈ ফোনটো উলিয়ালোঁ। চ' এতিয়া আমি গম পাম যে আনস্প'কেন ৱৰ্ডছ এই একাউণ্টটো কাৰ হয়, কোন হয়, আৰু স্নিগ্ধাৰ লগত কি দৰে ৰিলেটেড জানিবলৈ অকমান অপেক্ষা কৰক এণ্ড ৰেড এফএম বাজাতে ৰহো ৰেড এফএম লাভ ষ্টৰী আৰজে পাহিৰ হৈতে শো চলি আছে উইকেণ্ড স্পেশাল ৰেড এফএম লাভ ষ্টৰী মা সপনাৰ কৈতে পাহি আজি শুনি আছো স্নিগ্ধাৰ ষ্টৰী আনস্পোকেন ৱৰ্ডছ ফাউণ্ড ইটছ ৱে আগলৈ তেওঁ লিখিছে মই তেওঁক ফোন কৰিলোঁ ৰিং গৈ আছে বাট ফোনটো তেওঁ নুঠালে মই ভাবিলোঁ মে বি হি ৱাজ বিজি বাট ইমিডিয়েটলি তাৰ ফালৰ পৰা এটা মেছেজ আহিলে 2 মিনিট এটা দিয়া উশাহটো ঘূৰাই আনি লওঁ মই বুজি পোৱা নাছিলোঁ তেওঁ কি ক'লে চ' 5 মিনিট ৱেইট কৰিলোঁ এণ্ড আকৌ ফোন কৰিলোঁ এইবাৰ তেওঁ ফোনটো উঠালে তাৰ পিছৰ কাহিনী যি হ'ল মই হয়তো আপোনাক লিখি বুজাব নোৱাৰিম কেৱল মইহে অনুভৱ কৰিছিলোঁ হেল্ল' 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 অঁ হেল্ল' 10 বছৰৰ মূৰত মাতটো শুনিছোঁ তোমাৰ বহুত দিন ৰখালা মোক ভালকৈ চিনি পোৱা ন তুমি কোন হয় তুমি পল্লৱ ছেকশ্যন চি ক্লাছ মনিটৰ পাহিবা মোৰ চব মেমৰি ঘূৰি আহিছিলে চব ফ্লেশবেক হ'ব ধৰিছিলে মই শান্তনু আমি ছেইম স্কুল ছেইম ছেকশ্যনতো আছিলোঁ আৰু পল্লৱ আমাৰ ক্লাছ কেপ্টেইন আছিলে শান্তনুৰ লগত চব মেমৰিজ ঘূৰি আহিব ধৰিছিলে মই ফোনটো ইমিডিয়েটলি ডিছকানেক্ট কৰি দিলোঁ চ' এই ব্যক্তিজন যিজন হৈছে আনস্প'কেন ৱৰ্ডছ তেওঁ হৈছে পল্লৱ মহন্ত আৰু পল্লৱ শান্তনু আৰু স্নিগ্ধাৰ ক্লাছমেট আছিলে ইনফেক্ট ক্লাছ কেপ্টেইন আছিলে দিছ ইজ ৰিয়েলি গেটিং ইণ্টাৰেষ্টিং ৰাইট আই মিন কি হ'ল ক'ৰ পৰা কেনেকৈ আৰম্ভণি হৈছে আৰু পল্লৱৰ কি ষ্টৰী জানিব মন গৈছে ন অকণমান ধৈৰ্য ধৰক এণ্ড ৰেড এফ এম বাজাতে ৰহো ৰেড এফ এম লাভ ষ্টৰী আৰজে পাহিৰ হৈতে ৱেলকাম বেক শ্ব' চলি আছে উইকেণ্ড স্পেচিয়েল ৰেড এফ এম লাভ ষ্টৰী মই আছোঁ আপোনাৰ সৈতে পাহি আজি শুনি আছোঁ আমি স্নিগ্ধাৰ লাভ ষ্টৰী আনস্প'কেন ৱৰ্ডছ ফাউণ্ড ইটছ ৱে আগলৈ তেওঁ লিখিছে কেইদিনমান ফেচবুক খোলা নাছিলোঁ পল্লৱৰ সৈতে কণ্টেক্টো কৰা নাছিলোঁ যিটো মেমৰিৰ পৰা মই ওলাই আহিব খুজিছিলোঁ সেই মেমৰিয়ে আকৌ মোক হণ্ট কৰিব ধৰিলে মই অফিচ গ'লোঁ সেইদিনা কিন্তু ৰেষ্টলেছ হৈ আছিলোঁ অলপ পিছত মোলৈ এটা বুকে আৰু কেক আহিছিল উইথ এ গ্ৰিটিং কাৰ্ড মই ছাৰপ্ৰাইজ হ'লোঁ কাৰণ কোনে পঠাইছিল ধৰিব পৰা নাছিলোঁ কাৰ্ডখন খুলি চালোঁ তাত লিখা আছিলে আই ন' ইউ আৰ হাৰ্ট ইউ আৰ স্কেয়াৰ্ড ইউ ৱান্ট টু ৰান আৱে আৰু এইটো কাৰণে মই নিজকে ৰিভিল কৰিব বিচৰা নাছিলোঁ বাট আই থিংক ইটছ টাইম ইউ শ্বুড গিভ মি এ ছেকেণ্ড চান্স বহুত বছৰ ৱেইট কৰিছোঁ তোমাক এইষাৰ কথা ক'বলৈ আই ৰিয়েলি লাইক ইউ এণ্ড আই হেভ লাইক ইউ চিন্স এইজেছ বাট আনফৰ্চুনেটলি মই শান্তনু নাছিলোঁ আৰু হ'বও নিবিচাৰোঁ মই পল্লৱ হৈ তোমাক লগ পাব বিচাৰিছোঁ মই তোমাক জানো তুমিও মোক জানাটো বিচাৰিছোঁ গিভ মি এ চান্স Open your heart to me and you don't have to love me. Just keep your heart open. Jodi chance dibo bisara tente officer tololoi ke nami aha moi gate ote roi asu aru jodi naha I'll never ever try to contact you pahiba mor hat bhori kopibo dhorisil soku pani rokhabo pora nasilu moi card khon thoi officer pra ulai golu mor office 7th floor ot kintu hedina moi lift e byabohar nokorilu নামি গৈছোঁ নিজকে কণ্ট্ৰল কৰিব পৰা নাছিলোঁ মোক যেন কোনোবাই টানি লৈ গৈ আছে তলত গৈ পাই মই পিছফালৰ পৰা পল্লৱক দেখিলোঁ সেই চিগাৰেট এটা জ্বলাই ৰৈ আছিলে মই নিজকে ৰখাব নোৱাৰিলোঁ আৰু দৌৰি গৈ তাক সাৱটি ধৰিলোঁ পল্লৱ হ'ব আৰু নাকান্দিবা প্লিজ এই স্নিগ্ধা প্লিজ নাকান্দিবা এই চোৱাচোন চোৱা প্লিজ रेड एफएम बजाते रहो। रेड एफएम लव स्टोरी, आरजे पाहिर হইতে। वेलकम बैक। शो চলি আছে উইকেন্ড স্পেশাল রেড এফএম লাভ স্টোরি। মই আপোনাৰ হৈতে পাহি। শুনি আছো স্নিগ্ধাৰ লাভ স্টোৰী, আনস্পোকেন ৱৰ্ডছ ফাউণ্ড ইটছ ৱে। আগলৈতে লিখিছে, পাহিবা একচুৱেলি লাইফ গিভছ ইউ আ ছেকেণ্ড চান্স, অল ইউ হেভ টু ডু ইজ ৱেইট ফৰ ইট। মোৰ লাইফতো ছেকেণ্ড চান্স আহিলে এজ পল্লৱ। তাৰপিছত পল্লৱে মোক বহুত স্পেচিয়েল ফিল কৰাইছিল, মোৰ কেয়াৰ লৈছিল, মোক হহুৱাইছিল, খং উঠাইছিল, মৰম কৰিছিল, ড্ৰাইভত নিছিল, মুভি দেখুৱাইছিল। We spend a lot of time together. এদিন এনেকৈ আমি যেতিয়া লগ কৰিলোঁ, মই সেইদিনা তাক সুধিয়ে পেলালোঁ, পল্লৱ বহুত সময় আমি স্পেণ্ড কৰিলোঁ, তুমি বহুত মোক হেপিও কৰিছা, বাট এটা বস্তু মোৰ এতিয়াও জানিবলৈ মন গৈ আছে, তোমাৰ চাগে বহুত ক'বলগীয়াও আছে যিটো আজিলৈকে তুমি চান্স পোৱা নাই। চ' প্লিজ আজি কোৱা আৰু মই শুনিম, ক'বানে? তেন্তে শুনা। 18 আগষ্ট 1999 ফাৰ্ষ্ট টাইম তুমি মোক স্কুলত মাত দিছিলা, তোমাক ক্লাছ এছাইনমেণ্টছখিনি লাগিছিল। 13 ছেপ্টেম্বৰ তুমি মোক টিফিনত অনা কেক অফাৰ কৰিছিলা। 28 ছেপ্টেম্বৰ স্কুল ট্ৰিপত তুমি ফাৰ্ষ্ট টাইম মোৰ হাতখন ধৰিছিলা, পিছল খাইছিলা। 25 ছেপ্টেম্বৰ তুমি মোক ঘৰত ড্ৰপ কৰিছিলা, আংকলো আছিলে। 17 নৱেম্বৰ মোৰ বাৰ্থডেত মই তোমাক 3টা চকলেট বেছিকৈ দিছিলোঁ, গোটেই ক্লাছে জোকাইছিল। 14 ডিচেম্বৰ মই তুমি থকা গ্ৰুপত পৰিছিলোঁ ফৰ ক্লাছ এছাইনমেণ্ট। সেইকেইটা দিন আটাইতকৈ বেছি সময় তুমি মোৰ লগত আছিলা। কাট টু ফিউ ইয়াৰ্ছ। 10 ফেব্ৰুৱাৰী 2004 মই তোমাৰ বাবে ফাৰ্ষ্ট টাইম গ্ৰিটিংছ কাৰ্ড কিনিছিলোঁ আৰু প্ৰপ'জ কৰিম বুলি ভাবিছিলোঁ, কিন্তু সেইদিনাই তুমি আনৰ হৈ গৈছিলা আৰু মোৰ ভালপোৱা ওৱান ছাইডেড হৈ ৰৈ গ'ল। আঁতৰাই আনিলোঁ নিজকে, কিন্তু আঁতৰি থাকিব নোৱাৰিলোঁ। আনস্প'কেন ৱৰ্ডছ বুলি FB একাউণ্ট এটা খুলি তোমাৰ কাষতে থাকিলোঁ, প্ৰতিদিনে প্ৰতিপলে। তোমাৰ হেপী মোমেণ্টছ, তোমাৰ ছেড মোমেণ্টছ, চবতে মই আছিলোঁ তুমি নজনাকৈয়ে। তোমাৰ ব্ৰেকআপৰ কথাও গম পালোঁ, তোমাৰ চব পোষ্টত ৰিয়েক্ট কৰিছিলোঁ, কমেণ্ট কৰিছিলোঁ। বাট 2 বছৰৰ পিছত তুমি ফাইনেলি মোক ন'টিছ কৰিলা। বাছ প্লিজ পল্লৱ, প্লিজ আৰু নক'বা প্লিজ। আই এম ছ' চৰি মই তোমাক ন'টিছ নকৰিলোঁ। আই এম ছ' চৰি মই তোমাক চিনি নাপালোঁ। হাউ কুড ইউ লাভ মি ছ' মাচ? আই এম ছ' চৰি। প্লিজ এই প্লিজ স্নিগ্ধা, কিয় ইমান কান্দিছা? কিমান কান্দিবা আৰু কোৱাচোন। মই তোমাক সদায় হেপি চাব বিচাৰোঁ, ভাল পাইছিলোঁ তোমাক, এতিয়াও পাওঁ, বহুত ভাল পাওঁ তোমাক। এতিয়া মইতো এটাই চান্স বিচাৰিছোঁ, তোমাৰ ওচৰত যাতে সদায় থাকিব পাৰোঁ। এই কিয় কান্দি আছা? দিবানে নিদিয়া কোৱা? প্লিজ এই চকু পানীবোৰ থৈ দিয়াচোন বিয়াৰ দিনা কান্দিবলৈ। পাহিবা সেইদিনাখন মই জীৱনৰ আটাইতকৈ দীঘলীয়া হাগ কাৰোবাক দিছিলোঁ। I just kept hugging him until I felt okay. Well, অৱশেষত ইমান বছৰৰ পিছত পল্লৱ আৰু স্নিগ্ধা লগ হ'ল। ইমান বছৰ পল্লৱে নিজৰ ইম'শ্যনছখিনিক কণ্ট্ৰল কৰি ৰাখিলে, ইমান বছৰে তেওঁ বাট চালে। এনেকুৱা ৰিলেশ্যনশ্বিপ আজিও আছেনে? জানিবলৈ শুনি থাকক। আগলৈ আৰু কিছু কথা লিখিছে ৰেড এফএম বজাতে ৰহো। ৰেড এফএম লাভ ষ্টৰী, আৰজে পাহিৰ হইতে। শ্ব' চলি আছে উইকেণ্ড স্পেচিয়েল ৰেড এফএম লাভ ষ্টৰী। মই আছোঁ আপোনাৰ সৈতে পাহি। আজি শুনি আছোঁ স্নিগ্ধাৰ ষ্টৰী, আনস্প'কেন ৱৰ্ডছ ফাউণ্ড ইটছ ৱে। শেষত তেওঁ লিখিছে, পাহিবা ৰেষ্ট ইজ হিষ্ট্ৰী। পল্লৱ মোৰ জীৱনলৈ ছেকেণ্ড চান্স হৈ আহিলে আৰু চব সলনি কৰি দিলে। হি লাভড মি ছ' মাছ ফৰ ছাচ এ লং টাইম। আই কেন নট থেংক হিম এনাফ। লাইফ তাৰপিছত বহুত সলনি হৈ গ'ল, মোৰ জীৱনলৈ পল্লৱে সুখ হাঁহি গোল ইমাজিনেশ্যন ড্ৰিমছ এই আটাইবোৰ ঘূৰাই আনিলে আমি এনাডাৰ ওৱান ইয়েৰ ডেট কৰিলোঁ এণ্ড ফাইনেলি গট মেৰিড এতিয়াও একো সলনি হোৱা নাই হি ষ্টিল লাভছ মি লাইক হি ইউজ টু অঁ খালি নিজৰ আনস্প'কেন ৱৰ্ডছ একাউণ্টটো সলাই পল্লৱ মহন্ত কৰি ল'লে আৰু ৰিলেশ্যনশ্বিপ ষ্টেটাছ মেৰিড টু স্নিগ্ধা বৰুৱা হৈ গ'ল হি হেল্প মি ৰিকভাৰ ফ্ৰম মাই broken heart. All you need is a second chance, and I got mine. This is my story, our story. Unspoken words found its way. Thank you so much, Pahiba, for giving us this platform to share our story. Thank you so much, Snigdha, for sharing such an inspiring story. Well, at least tumalokor story e bohutok inspire koribo to believe in love, to believe in true love. Aro jodi premot biswas thake, jodi premot ৰেচপেক্ট থাকে ভালপোৱা থাকে এণ্ড পজিটিভিটি থাকে এভৰিথিং ইজ পচিবল অল ইউ হেভ টু ডু ইজ গিভ লাইফ এণ্ড লাভ আ ছেকেণ্ড চান্স চ' ডু বিলিভ ইন ছেকেণ্ড চান্স এণ্ড অপৰচুনিটিজ চ' এয়া আছিলে আজিৰ ষ্টৰী এটা নতুন ষ্টৰীৰ সৈতে আকৌ লগ পাম আনটিল দেন ডু ফল ইন লাভ ইটছ এ গ্ৰেট ফিলিং ইউ উইল গেট টু লাৰ্ণ এ লট এণ্ড অলৱেজ ৰিমেম্বাৰ আই লাভ ইউ ৰেড এফ এম বজাতে ৰহো 93.5 बजाते रहो